এনেকে এনেকুৱা কৰা অঁ মায়ো কৰা তেনেকুৱা তেনেকুৱা এনেকুৱা কৰা অঁ চব ঠিকে আছে তাৰমানে দেই হাঁহি থাকা হাঁহি থাকা হাঁহি থাকা নহ'লে কিবা এটা বহুত যদি ভাল পোৱা নাই মোবাইল এটা গিফ্ট কৰি দিবা মাৰ কাৰণে নহয় মাৰ কাৰণে সস্তীয়া মোবাইল এটা দামী মোবাইল নালাগে নহয় এইটো তোমালোকে কৰিলা নেকি পাৰ্টি চাৰ্টি নিদিয়া নেকি হয় এইটো গোটেই বিল্ডিংটোৱে তোমালোকৰ হয় হয় বৰ ধুনীয়া কোনফালে আছে অ'কে অ'কে ভাল লাগিলে তোমাৰ এখন চাওঁ হাঁহি দিয়া ফটোখন সদায় কেতিয়াও মানে যোৱা নহয় এতিয়া আহিলোঁ আৰু এতিয়া আহিলোঁ যেতিয়া লগ পাম দেই লগ পাম তেন্তে দেই মাহী থেংক ইউ থেংক ইউ এতিয়া ফেচবুকত যাব ইউটিউবত যাব দেই হেপী বিহু থেংক ইউ